এইগিলা কিয়া কৰি ফুৰবা লাগে কৈছোন বাৰু হাবিজাটো খাই ললি হয় কিমান ধুনীয়া কামা বনাই থৈছো এ মাই মোক ফালতু মানুহ বুলি হাতছা নেকি মই সুপাৰ হিৰো হাত কি দি বনাইছা এই আলুগুটি খানছো আৰু পিয়াজ কাটছো হেনকে খাবি তই এটা সুপাৰ হিৰোয়ে ইনকে ভাত খাব নেকি দেখ কিনকে ৰক্ষা হ'ব নহলি এই কি দেখ ৰক্ষা কৰবা আইছি আগতে মাৰা বাপাই ৰক্ষা কৰ তাৰ পিছত জি কৰা কৰবি এ মাই মাথাটো বেয়া নকবি দে মোক কিবা এটা ওপৰৰ পৰা দায়িত্ব দিছি সেই দায়িত্ব মই পালন কৰিব লাগিব তই মানে পৰীক্ষা শেষ হোৱা পাই সুপাৰ হিৰোয়ে হলিয়া নহলি আৰু কি হ'ম কিবা এটাতো কৰি খাব লাগিব এই তই সুপাৰ হিৰো হৈ থাকাতকে দেউতাৰে ততা পৰিয়া ৰডত বেহাত তুলবা গেছি চাখিনি দিয়া সুপাৰ হিৰো মই ছাতা দিবা যাম পথৰত আমাৰ পৰা অত্যাচাৰ কৰা তাৰ নাম নাজানো মই কি কৈছি নকয় কিয়া এই বহে কি হৈছে তোৰ কি হৈছে কান্দি কান্দি যি আছা ইয়ে মই ৰিলছ বনাই আছো এইটো কেমেৰা ঐ ৰিলছ বনাই আছা এই মই এনে উঠি আহিলো ঘৰৰ পৰা হেই কি যি হব সুখত মানে কান্দবাও নেদে এই ভেকুৰ ভেওনাখন ললোহে চেহেৰা দেখাবা লৈ পেলাই পস্তিছো যি খোপাহে তেল খাই হাঠিয়া কল নাখে বাপাহাৰে ইমান জ্বালা পচি বিয়াত সোনকালে যাব লাগে মই এতিয়া এইখনত ঠেলি ঠেলি মৰছো দীপটোও নাপাওঁ নহয় ওচৰতে ভৰাব পাৰিলো হৈ অলপমান তেল চালা কিহেনো জ্বালাত পৰো মই অশান্তিৰ সীমা নাই গোটাই চালাও পাই দিয়ে কষ্ট হল্লি মাহে জিংকে নদীত পানী শুকুৱাই সেংকে মোক কলজাখান শুকাই গেলে বাপা ঐ আমাৰ ইয়াতে ছুপাৰ হিৰো এটা আছে নহয় সেই ছুপাৰ হিৰোকে মাতেও ৰ নহ'লে মাৰা ফেলবা ছুপাৰ হিৰো ঐ ছুপাৰ হিৰো ছুপাৰ হিৰো ছুপাৰ হিৰো ছুপাৰ হিৰো তই কিহৰ খান্তা ছুপাৰ হিৰোৱে ক'ত মৰি থাকা ইমান সময় যে আটা পাৰি আছো তই শুনে নাপানে কিয় ইমান পই দি আটা পাৰি মৰি আছা অকল তোৰে কাম নাই নহয় পৃথিৱীখনত মোৰ বহুত কাম আছে তাতো যাব লাগিব মই আমাৰ নিচিনা মানুহ মানে চাল বাকলি যাই পেলাই মৰিলেও তাৰমানে আপত্তি নাই আৰু নহয় এই কি কাম আছে পটাপট কৈ মই যাব লাগে এই ভেকুৰ ভেওনাখনত তেল নহা হ'ল অলপমান ঠেলি পেলাই মোক সহায় কৰি দি মই মানে ছুপাৰ হিৰো ফেইলো নোহোৱা কৰি পেলালি এ হ'ব দে ৰাইজৰে কাম কৰি দিছোন বাৰু একো কথা নাই খেল কি কৰে বা ইমান মস্ত মৌ বাহা এদিনাখনে আমাৰ এক কামুচিয়ে এনকে যদি আকৌ কাবাক কামোৰে কি হ'ব চাওচোন কিবা এটা ব্যৱস্থা কৰবাই লাগিব ইমান ডাঙৰ হ'লে চাওঁতে চাওঁতে ৰ এটা কাম কৰোঁ ছুপাৰ হিৰো আছে নহয় ছুপাৰ হিৰোকে মাতো এই বৌ কিয় মাতছ এইবোৰ এই এখন মস্ত মৌ বাহা আছে আমি ভাঙবা লাগিতো নৰোৱে তয়ে পাৰবি সেইকাৰণে ভাঙি দিবি যচোন কি মোৰ বহা কথা মাৰি আছা ইমান ডাঙৰ ডাঙৰ কাম কৰিছো আৰু মোৰ বহা যাওক কৈ দিম এইগিলা বা কি মস্ত মোৰ বহা এইখন সেইকাৰণে কামোৰবা লাগিলি বেয়া কথা হ'বই তাকে তয়ে আমাৰ এক কামুৰি মুখখন একে মস্ত কৰি দিছি সেইকাৰণে আৰু কাবা আকৌ কামুৰিব নহয় তই ভাঙি দিচোন কামিছি নেকি এটা ব্যৱস্থা ল'বাই লাগিব পিছে যি ব্যৱস্থা লোৱা লো মই যাওঁ দে কিন্তু ধৰিবা মোকো কামেৰিব ছুপাৰ হিৰোকো চিনি নাপায় ইয়াতে অ ছুপাৰ হিৰো তোৰ দেখোন মুখৰ আগতে মহোপা দাউৰি আছে তইনো ভাঙিলি নে নাই ভাঙিলো কিন্তু মুখে উল্টে ভাঙিলে ইয়াতে তোৰ দেখোন মুখ একে চাপা লগা হৈছে ভাগ্য ভাল মই তাতে পলাইছো দে দে তই যি কৰা কৰ কামো খাই মৰিলো আৰু এইবিলাক টেঙবোৰ ঠেঙত আনি নলওঁ কি কামুচি কিনো হ'লে মোৰ পেটটো একেবাৰে ৰক্ষা নাই এমাহ ঘূৰে লাগে পায়খানা কি শান্তি পালো একেবাৰে
সেইকাৰণে মানুহে কয় আৰু ৰাজাৰাঙাৰ নে হাগাৰাঙাৰ হাগায়ে ৰাঙাৰ ইমান ভাল লাগছি পেট গোটাই শালি শালি হৈ গৈছে গোটাই পাহাৰ খান লৈ ফুৰা হান পাইছিলোঁ একে ডালত পানীয়ে নাই দেখোন কি কৰোঁ এতিয়া ঐ তেৰিকা আকৌ ডাঙৰ বিপদত পৰিলোঁ নহয় ইনকেতো নোধোৱাই নপখলাইতো বাহিৰত যাব নোৱাৰা ছুপাৰ হিৰোকে মাতিব লাগিল ছুপাৰ হিৰো ছুপাৰ হিৰো ছুপাৰ হিৰো ছুপাৰ হিৰো ছুপাৰ হিৰো ঐ কোনে মাতি আছে মোক কোন মই এটা কাম কৰিবিচোন কি কাম এই মই মানে পায়খানা কৰিব আহিছিলোঁ বাল্টিত পানীয়ে নাই অলপ পানী আনি দিছোঁ পানী এটা কাম নকৰে সেই বাবা মানুহক যদি সহায় নকৰা ছুপাৰ হিৰো হৈ পেলাই কিনো লাভ ডাল আছে পানী অলপ লৈ আছো যা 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 জেমেলাত পেলাই মাৰে একো নহয় যা এয়া আনছো সেই বিৰাট ভাল কাম কৰিছা ভাই না তহঁতৰ নিচিনা মানুহ আছে কাৰণে পৃথিৱীখন ৰক্ষা কৰি আছে আৰু যদি নহ'লি হয় তেতিয়া কোম্পানীয়ে ভূমিকম্প আহি গ'ল হয় না আৰু কিন্তু এইবিলাক কাম নকৰো মই নিজে তহঁতে যদি এইবিলাক কাম কৰিবই নোৱাৰা তেতিয়াহ'লে নাকত তেল দি পেলাই ঘুমাই থাকি যা বেলেগ কাম আছে না বেলেগ কাম কৰিম যা মাগিলেও ৰ এই মাই মই এইটো কাম এৰিবই লাগবই মানুহবিলাকে যা তা কাম কৰিব লাগি মাতে মোক অ' বাপা মই তোক সোমবাৰে কোৱা নাই এইগিলা কাম বাদ দি বুলি তইহে বুজি নাপা এই মাই বাদ দিবা নোৱাৰা এটা কাম কৰোঁ পইচা লোৱা কৰোঁ দে ঐ বাপা তই ঠিকে কৈছা পইচা লোৱা কৰ তেতিয়াহ'লে আমাৰ গৃহস্থীখানে চলিব অঁ ছুপাৰ হিৰো ছুপাৰ হিৰো ছুপাৰ হিৰো কি হে আছোন ঘৰত কামে পাৰ আছে এনে মোৰ বৰ ডাঙৰ কামে পাৰ আছে আছোনে ভাইটিয়ে এনেকৈ টানি লৈছ লাহে লাহে বনাওঁ নেকি হে ভাই মোৰ ইকে মই ক'বা এক জেগাত যাব লাগে মই বাচন খান ধুই দিছো নে ভাই এই ছুপাৰ হিৰোত পকলা বাচন ধুব লাগি মাতছা আৰু বেলেগ কাম নাপালি হে একো নহয় দে ভাই মই গোটৰ মিটিঙত যাব লাগে আগটানি হৈছে কাৰণেহে কৈছো গোটাই কিবা থোচোন থো এই ছুপাৰ হিৰো জিংকে দিংকে কাম নকৰে পইচা দিবা লাগব হা তোক আজিকালি পইচা লগা হ'ল দে হগুৰা দিম দে তই বাকীৰ বহীত লিখি থৈ দিবি আজি বাকী বাকী বহি লগালে বাকী বহিয়ে নাই মোৰ তোৰ বহি নাই দাদা কি হ'লে আমাৰ ঢেৰ মখা বহি আছে তাৰ পৰা এটা নি পেলাই লিখিবিচোন এই ছুপাৰ হিৰো যা তা কাম নকৰে নহয় অলপ হেভি কামহে কৰে এইবিলাক বাচন বাচন ধুব নকৰে মই অহংকাৰ হৈছে তোৰ ৰচোন হে প্ৰভু ভগৱান এই ইয়াৰ পৰা ছুপাৰ হিৰো শক্তিটো কাঢ়ি নিয়া প্ৰভু ইয়াৰ অহংকাৰত থাকবা নোৱাৰা হৈ গৈছে নহ'লে কি কৰে আজি মই ছুপাৰ হিৰো হৈছিলোঁ নেমু বাচন কেইখন ধুই উঠি বাথৰুমত মোৰ দুখনমান কাপোৰ আছে সেইখিনিও ধুই দিবিচোন এইবিলাক কাপোৰ চাপোৰ মই ধুব নোৱাৰে মই দুপৰীয়াৰ ভাতে খোৱা নাই কৃষ্ণ হ'ব দে সোনকালে ধুই বাথৰুমৰ কাপোৰখিনি ধুবি দেই নাপে হেৰিবি হে মই গোটৰ মিটিঙত যাওঁ মিটিঙত চাহ খাবা শুকুলা ৰস দিব হ'লে এক ভাঙা লৈ আহিম দেই হয় নেকি মই যাওঁ তই ধুবি কিন্তু চিকচিকীয়া হ'ব লাগিব হ'ব দে এইবিলাক কাপোৰ চাপোৰ এইবিলাক কাপোৰ বস্তু